এখন গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ পাইছে অসম চৰকাৰৰ ৰাজ্যিক যি নিৰ্বাচন আয়োগ, নিৰ্বাচন আয়োগৰ ফালৰ পৰা ইয়াতে লিখিছে, দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট ষ্টেট ইলেকশ্যন কমিশ্যন আছাম হেজ লঞ্চ ইটছ নিউ ইউজাৰ ফ্ৰেণ্ডলি অফিচিয়েল ৱেবছাইট উইথ দ্য ফলোয়িং নেম। অৰ্থাৎ যি ৰাজ্যিক নিৰ্বাচনী আয়োগ, তেওঁলোকে নতুন এটা ৱেবছাইট আৰম্ভ কৰিছে যিটো ইউজাৰ ফ্ৰেণ্ডলি হ'ব, ব্যৱহাৰকাৰীবিলাকে সকলে সুকলমে ব্যৱহাৰ কৰিব পাৰিব। ৱেবছাইটটো কি? www.sec.assam.gov.in। এছ ই চি অৰ্থাৎ ষ্টেট ইলেকশ্যন কমিশ্যন, এছ ই চি। গতিকে এই খবৰটো শ্বেয়াৰ কৰিলোঁ কাৰণ এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰবিলাক আপোনালোকে জানি থকাটো খুবেই প্ৰয়োজন, আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰি দি থকা হ'ব চাই থাকিব ইউটিউবত। কুমাৰ বসন্ত, অসম। ধন্যবাদ।